Hello students, welcome back to our channel. Amar channel or aruta notun video le tumalok swagatam janaiso. Video tu bhal pale like koriba, share koriba. Bujibole kiba osubidha hole comment box ot comment kori janaba aru amar channel or pora ene dhoroner video mulah koribar babe please amar channel tu subscribe kori diba. Gotike bola arambho koru aji video tu skip nokora koi hekholoke saba kintu dei. Aji re video tu ami goti aru homoy namor lesson tu prashno uttor homu alochona korim. প্রথমতে আছে শুদ্ধ উত্তরটো বাছি লওয়া মটর গাড়ীৰে গুৱাহাটীৰ পৰা নলবাৰী আৰু পাঠশালালৈ যাবলৈ সময় লাগে ক্ৰমে 2 ঘণ্টা আৰু 3 ঘণ্টা গুৱাহাটী পাঠশালাৰ দূৰত্ব সমান গুৱাহাটী পাঠশালাৰ দূৰত্বৰ আধা গুৱাহাটী পাঠশালাৰ দূৰত্বতকৈ কম গুৱাহাটী আৰু পাঠশালাৰ দূৰত্বতকৈ বেছি উত্তৰটো হ'ব গুৱাহাটী পাঠশালাৰ দূৰত্বতকৈ কম উৰাজাহাজৰে গুৱাহাটীৰ পৰা কলিকতা যাবলৈ লাগে মাথুন এক ঘণ্টা এতেকে কলিকতা গুৱাহাটীৰ নিচেই ওচৰত বিবৃতিটো সত্য কাৰণ ভ্ৰমণৰ সময় মাথুন এক ঘণ্টা অসত্য কাৰণ ভ্ৰমণৰ সময়ৰ ওপৰত দূৰত্ব নিৰ্ভৰ নকৰে অসত্য কাৰণ উৰাজাহাজে কম সময়তে বহু বেছি দূৰত্ব অতিক্ৰম কৰিব পাৰে বি আৰু সি দুইটাই শুদ্ধ উত্তৰটো হ'ব অসত্য কাৰণ উৰাজাহাজে কম সময়তে বহু বেছি দূৰত্ব অতিক্ৰম কৰিব পাৰে ধীৰগামী বাহনৰ বাবে দ্ৰুতিৰ মান কম বেছি মজলীয়া এটাও নহয় উত্তৰটো হ'ব কম এছআই একক পদ্ধতিত সময়ৰ একক ঘণ্টা মিনিট ছেকেণ্ড এটাও নহয় উত্তৰটো হ'ব ছেকেণ্ড পৃথিৱীৰ ঘূৰ্ণনৰ বাবে দিন ৰাতি হয় জহ কালি জাৰ কালি হয় দিন চুটি দীঘল হয় এ আৰু চি দুয়োটাই উত্তৰটো হ'ব এ আৰু চি দুয়োটাই দ্ৰুতি গড় মান গতিশীল বস্তুটোৰ সৰ্বোচ্চ দ্ৰুতিৰ সমান সৰ্বনিম্ন দ্ৰুতিৰ সমান সৰ্বোচ্চ আৰু সৰ্বনিম্ন দ্ৰুতিৰ মাজভাগত থকা এটা মান এ আৰু বি উত্তৰটো হ'ব সৰ্বোচ্চ আৰু সৰ্বনিম্ন দ্ৰুতিৰ মাজভাগত থকা এটা মান চৌবিছ ঘণ্টীয়া ঘড়ীত আঠ বাজিলে বাৰ ঘণ্টীয়া ঘড়ীত আঠ বাজিব বিছ বাজিব ষোল্ল বাজিব ওপৰৰ এটাও নহয় আঠ বাজিব সুষম গতিৰে গতিশীল বস্তু এটাৰ গতিৰ সময়ছোৱাত দ্ৰুতিৰ মান একে থাকে কিন্তু গতিৰ দিশ সলনি হয় দ্ৰুতিৰ মান সলনি হয় কিন্তু গতিৰ দিশ একে থাকে দ্ৰুতিৰ মান আৰু গতিৰ দিশ একে থাকে এ আৰু বি দুয়োটাই শুদ্ধ উত্তৰটো হ'ব চি দ্ৰুতিৰ মান আৰু গতিৰ দিশ একে থাকে বাৰ ঘণ্টীয়া ঘড়ীত ঘণ্টাৰ কাঁটাডাল এদিনত ছয় সংখ্যাটোৰ ওপৰত কেইবাৰ পৰিব এবাৰ দুবাৰ তিনিবাৰ চাৰিবাৰ উত্তৰটো হ'ব দুবাৰ বাৰ ঘণ্টীয়া ঘড়ীত মিনিটৰ কাঁটাডাল এদিনত ছয় সংখ্যাটোৰ ওপৰত কেইবাৰ পৰিব বাৰবাৰ চৌবিছবাৰ পঁচিছবাৰ তেৰবাৰ উত্তৰটো হ'ব চৌবিছবাৰ ভাৰতৰ জাতীয় কেলেণ্ডাৰখন হ'ল গ্ৰেগৰীৰ কেলেণ্ডাৰ ভাস্কৰাব্দ কেলেণ্ডাৰ শকাব্দ কেলেণ্ডাৰ এ আৰু চি দুয়োটাই উত্তৰটো হ'ব ভাস্কৰাব্দ কেলেণ্ডাৰ দুই নম্বৰ উত্তৰ লিখা দ্ৰুতি কাক বোলে উত্তৰ গতিশীল কোনো বস্তুৱে একক সময়ত অতিক্ৰম কৰা দূৰত্বক বস্তুটোৰ দ্ৰুতি বোলা হয় দ্ৰুতি ভ্ৰমণৰ সময় আৰু গতিপথৰ দৈৰ্ঘ্যৰ মাজৰ সম্পৰ্কটো লিখা উত্তৰ দ্ৰুতি ভ্ৰমণৰ সময় আৰু গতিপথৰ দৈৰ্ঘ্যৰ মাজৰ সম্পৰ্কটো হ'ল দ্ৰুতি সমান চিন গতিপথৰ দৈৰ্ঘ্য হৰণ ভ্ৰমণৰ সময় দ্ৰুতগামী বস্তুৰ দ্ৰুতিৰ মান কিয় বেছি উত্তৰ দ্ৰুতগামী বস্তুৰ দ্ৰুতিৰ মান বেছি কাৰণ কোনো বাহন বা বস্তু যিমানে দ্ৰুতগামী হ'ব সিমানে তাৰ দ্ৰুতিৰ মান বাঢ়ি যায় ধীৰগামী বস্তুৰ ক্ষেত্ৰত ইয়াৰ মান কম হয় ধীৰগামী বস্তুৰ দ্ৰুতিৰ মান কিয় কমে উত্তৰ ধীৰগামী বস্তুৰ দ্ৰুতিৰ মান কম কাৰণ দ্ৰুতি আৰু বেগৰ মাজত এক ওতঃপ্ৰোত সম্পৰ্ক থাকে যেতিয়া বেগ ধীৰগামী হ'ব তেতিয়া দ্ৰুতিৰ মানো কমি যাব দ্ৰুতিৰ এছ আই একক কি উত্তৰ দ্ৰুতিৰ এছ আই একক মিটাৰ পাৰ ছেকেণ্ড এটা গতিশীল বস্তুৱে পাঁচ মিনিটত এশ মিটাৰ পথ অতিক্ৰম কৰিলে বস্তুটোৰ দ্ৰুতি কিমান হ'ব উত্তৰটো ইয়াত তোমালোকে দেখিবলৈ পাইছা আমি যিহেতু গম পাওঁ দ্ৰুতিৰ সূত্ৰটো হৈছে দূৰত্ব ডিভাইডেড বাই সময় গতিকে ইয়াত সময় দিয়া আছে পাঁচ মিনিট আৰু দূৰত্ব দিয়া আছে এশ মিটাৰ গতিকে আমি এই বস্তুটোৰ দ্ৰুতি উলিয়াব পাৰোঁ আৰু তোমালোকে স্ক্ৰীণত দেখিবলৈ পাইছা ইয়াৰ আনচাৰটো
এখন মটৰ গাড়ীয়ে ৰাতিপুৱা 8 বজাত যাত্ৰা আৰম্ভ কৰি দুপৰীয়া 12 বজাত গন্তব্যস্থল পায়গৈ। গাড়ীখনৰ দ্ৰুতিৰ গড় মান 60 কিলোমিটাৰ ঘণ্টালৈ। ঠাইখনৰ দূৰত্ব কিমান? গাড়ীখনৰ দ্ৰুতিৰ গড় মান মিটাৰ পাৰ ছেকেণ্ডত 1 একত প্ৰকাশ কৰা দিয়া আছে। এখন মটৰ গাড়ীয়ে ৰাতিপুৱা 8 বজাত যাত্ৰা আৰম্ভ কৰি দুপৰীয়া 12 বজাত গন্তব্যস্থান পায়গৈ। এতিয়াকে যাত্ৰাৰ সময় কিমান হ'ব? 12 - 8 আৰু উত্তৰটো হ'ব 4 ঘণ্টা। আৰু আমাক দিয়া আছে গাড়ীখনৰ দ্ৰুতিৰ গড় মান হ'ল 60 কিলোমিটাৰ প্ৰতি ঘণ্টাত। গতিকে ঠাইখনৰ দূৰত্ব কিমান হ'ব? যদি প্ৰতি ঘণ্টাত 60 কিলোমিটাৰ হয় তেতিয়াহ'লে আমি অতিক্ৰম কিমান কৰিলোঁ? 4 ঘণ্টা। গতিকে দূৰত্ব হ'ব 60 পূৰণ 4 কিমান হ'ব? 240 কিলোমিটাৰ। এতিয়া গাড়ীখনৰ দ্ৰুতিৰ গড় মান হ'ব 60 কিলোমিটাৰ ÷ 1 ঘণ্টা। 60 কিলোমিটাৰক তুমি এতিয়া মিটাৰলৈ কনভাৰ্ট কৰিলে হ'ব 6000 মিটাৰ। আৰু 1 ঘণ্টাক আমি ছেকেণ্ডলৈ পৰিৱৰ্তন কৰিলে হ'ব 3600 ছেকেণ্ড। গতিকে উত্তৰটো হ'ব 16.67 মিটাৰ পাৰ ছেকেণ্ড। যিহেতু আমাক প্ৰশ্নটোৰ শেষত মিটাৰ পাৰ ছেকেণ্ডত প্ৰকাশ কৰিব কৈছে, গতিকে দ্ৰুতিৰ মানটো হ'ল মিটাৰ পাৰ ছেকেণ্ডত 16.67 মিটাৰ পাৰ ছেকেণ্ড। স্পীডোমিটাৰ কি? উত্তৰ, এখন চলন্ত গাড়ীয়ে প্ৰতি মুহূৰ্তত কিমান দ্ৰুতিৰে আগবাঢ়ে তাৰ হিচাপ দেখুওৱা যন্ত্ৰবিধক স্পীডোমিটাৰ বোলে। প্ৰায় সকলো গাড়ীতে এইটো থাকে। অডোমিটাৰ কি? উত্তৰ, এখন গাড়ীয়ে অতিক্ৰম কৰা সমগ্ৰ দূৰত্বৰ মান কিলোমিটাৰ এককত দেখুৱায়। এই ক্ষেত্ৰত ব্যৱহাৰ কৰা যন্ত্ৰবিধক অডোমিটাৰ বোলে। গতিকে আজিৰ ভিডিঅ'টো তোমালোকলৈ ইমানখিনি আগবঢ়ালোঁ। ভিডিঅ'টো থেংক ইউ।